সন্মানীয় শিক্ষাগুৰুসকল আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ আমি নিপুণ অসমৰ ফালৰ পৰা আমি বিভিন্ন ধৰণৰ টি এল এম সাংসিকতাৰ কাৰণে টি এল এম আৰু ভাষাৰ কাৰণে টি এল এম ইতিমধ্যে লাভ কৰিলোঁ কিন্তু এতিয়া বিদ্যালয়সমূহত বিশেষকৈ আমাৰ আঠটা পোষ্টাৰ আৰু এখন পুস্তিকা দিয়া হ'বগৈ তাত পুস্তিকাত কি লিখা আছে বা আমাৰ কে আমাৰ যিটো পষ্টাৰ প'ষ্টাৰত আমাৰ কি লিখা আছে কেনেকুৱা প'ষ্টাৰ কি কামত আহিব আপোনালোকক সকলো তথ্য এই ভিডিঅ' যোগেদি দিম বিদ্যা প্ৰৱেশৰ বিষয়ে আপোনালোকৰ লগত মই আমাৰ লাষ্ট ভিডিঅ'ত আলোচনা কৰিছিলোঁ যদি আপোনালোক নাই চোৱা কাইণ্ডলি আপোনালোক গৈখিনি চাই ল'ব পাৰিব যে বিদ্যা প্ৰৱেশ কি আৰু আমাৰ প্ৰথম শ্ৰেণীত তিনিমাহ কি কৰিব লাগিব আহোঁ এতিয়া আমি আলোচনা কৰোঁ যে আমাৰ যি প'ষ্টাৰ যি আমি পাম তাত কি লিখা আছে প্ৰথমত আমি পষ্টাৰ পাম পাঁচ ছয় বছৰ ল'ৰা ছোৱালী অৰ্থাৎ বাল বাটিকা বা শিশুকানৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে তেওঁলোকৰ ভাষাৰ ক্ষেত্ৰত আমি কি কি শিকাব লাগিব বা তেওঁলোকৰ ভাষাৰ লাৰ্ণিং আউটকম কি কি হ'ব ইয়াত লিপিবদ্ধ কৰা আছে যিটো আমি স্কুলত আঁৰি থ'ব লাগিব যে মৌখিক ভাষাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে নিজৰ সমনীয়াৰ লগত বন্ধু বান্ধৱীৰ লগত আৰু শিক্ষকৰ লগত কথা পাতিব পাৰিব এই একেদৰে পঠনৰ ক্ষেত্ৰত কিতাপ চাই ছবি সহায়ত তেওঁলোক গল্প পঢ়িবলৈ চেষ্টা কৰিব আৰু লিখনৰ ক্ষেত্ৰত তেওঁলোক খেলাৰ সময়ত লিখনৰ অভিনয় কৰিব আগবাক কৰিব এইবিলাক যদি তেওঁলোক আয়ত্ব কৰিছে আমি ধৰি ল'ব পাৰিম যে তেওঁলোক আমাৰ বুনিয়াদী সাক্ষৰতাৰ লাৰ্ণিং আউটকম এচিভ কৰিবৰ কাৰণে সক্ষম হৈছে সেই একেদৰে সাহসিকতাৰ ক্ষেত্ৰত তেওঁলোক কি কি কথা জানিব লাগিব বা আমাৰ শিশুকান ছাত্ৰ ছাত্ৰীসকলে সেই পাঁচ বা ছয় বছৰ বয়সত তেওঁলোক কি কি শিকিব এই কেলেণ্ডাৰখনত ধুনীয়াকৈ লিখা আছে লিপিবদ্ধ কৰা আছে যে তেওঁলোক দহলৈ বস্তু গণনা কৰিব পাৰিব দহলৈ সংখ্যাসমূহ চিনাক্ত আৰু পঢ়িব পাৰিব বস্তুবোৰ সংখ্যা সাপেক্ষে দুটা বা তাতকৈ বেছি গোটত সজাব পাৰিব সৰু ডাঙৰ এইবিলাক তেওঁলোক চিনাক্ত কৰিব পাৰিব দীঘল চুটি এইবিলাক প্ৰাক প্ৰাথমিক সাহসিকতাৰ জ্ঞান তেওঁলোক লাভ কৰিব পাৰিব আৰু ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ টি এল এম আমাক দিয়া হৈছে যিটো আমি ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া আমি আহোঁ যে ছয় পৰা সাত বছৰ ল'ৰা ছোৱালীৰ সাংসিকতাৰ ক্ষেত্ৰত কি কি কথা ল'ৰা ছোৱালী শিকিব লাগিব তো ইয়াত লিখা আছে যে টুৱেণ্টিলৈকে বস্তু গণনা কৰিব পাৰিব নাইণ্টি নাইনলৈকে সংখ্যা পঢ়িব আৰু লিখিব পাৰিব কিন্তু দৈনন্দিন জীৱনত তেওঁলোক কেৱল নাইন লক্ষীৰ সংখ্যা ব্যৱহাৰ কৰিব পাৰিব অৰ্থাৎ যদিও নাইণ্টি নাইনলৈকে পঢ়িব কিন্তু তেওঁলোক দৈনন্দিন জীৱনত কেৱল নাইন লক্ষীৰ সংখ্যা যোগ বিয়োগ ব্যৱহাৰ কৰিব পাৰিব দুই মাতৃক আৰু ত্ৰিমাতৃকৰ ধাৰণা আয়ত্ব কৰিব যিহেতু ঘূৰণীয়া চেপেটা তেওঁলোক নামৰ সৈতে চিনাক্ত কৰিব নোৱাৰিব যে ত্ৰিভোজ বা চতুৰ্ভোজ কিন্তু তিনি কোণীয়া চাৰি কোণীয়া তেনেকুৱাকৈ কথা তেওঁলোক বুজি পাব তো এইটো হ'ল আমাৰ সংখ্যাৰ ক্ষেত্ৰত যে ল'ৰা ছোৱালীয়ে ছয় বছৰ বা সাত বছৰ ল'ৰা ছোৱালীয়ে কি কি কথা শিকিব লাগিব বা আয়ত্ব কৰিব লাগিব তাৰপিছত আকৃতিৰ ক্ষেত্ৰতো আমি লক্ষ্য কৰিছোঁ যে আকৃতি আৰু সংখ্যাৰ ব্যৱহাৰ কৰি চুটি কবিতা বা গল্প তেওঁলোক লিখিব পাৰিব বা গাব পাৰিব এতিয়া আহি যাওঁ ছয় বা সাত বছৰ ল'ৰা ছোৱালীয়ে ভাষাৰ ক্ষেত্ৰত কি কি কথা আয়ত্ব কৰিব লাগিব মখিক ভাষাৰ ক্ষেত্ৰত পঠনৰ ক্ষেত্ৰত আৰু লিখনৰ ক্ষেত্ৰত তো তেওঁলোকৰ চৌপাশৰ পৰিৱেশত থকা নিজৰ প্ৰয়োজনীয় বস্তুৰ সম্পৰ্কে তেওঁলোক কৃষকৰ সৈতে কথোপকথন কৰিব পাৰিব মানে কথা পাতিব পাৰিব যিবিলাক সামগ্ৰী তেওঁলোকৰ প্ৰয়োজন হয় সেই বিষয়ে তেওঁলোক ছাৰ বাইদেউৰ লগত কথা পাতিব পাৰিব পঠনৰ ক্ষেত্ৰত তেওঁলোক সাধুকথা পঢ়িব পাৰিব কাহিনী পঢ়িব পাৰিব তাৰপিছত আমাৰ লিখনৰ ক্ষেত্ৰত তেওঁলোক বিভিন্ন ধৰণৰ ধৰি লওক শব্দ চিনাক্ত কৰিব পাৰিব এইটো হ'ল আমাৰ ছয়পা সাত বছৰলৈকে এতিয়া সেইজন সাত বা আঠ বছৰ ছাত্ৰ ছাত্ৰীয়ে ভাষাৰ ক্ষেত্ৰত কি কি কথা শিকিব লাগিব সেই একেদৰে ইয়াতো তিনিটা ভাগ কৰা হৈছে আৰু এই পষ্টাৰখনো আমাৰ বিদ্যালয়সমূহে লাভ কৰিব প্ৰত্যেক স্কুলে আমাৰ চাৰি কপিকে লাভ কৰিব তো আমাৰ ইয়াত মৌিক ভাষাৰ ক্ষেত্ৰত কি লিখা আছে শ্ৰেণীকোঠাত উপলব্ধ ছপা সামগ্ৰীৰ বিষয়ে কথোপকথন কৰিব পাৰিব বা ক'ব পাৰিব আৰু আমাৰ বিদ্যালয়সমূহ এতিয়া ছপা সামগ্ৰীৰে পৰিপূৰ্ণ হৈ আছে ভৰ্তি হৈ আছে ল'ৰা ছোৱালীয়ে এই চপা সাম ছপা সামগ্ৰীৰ সহায়ত কথোপকথন আমাৰ কৰিব পাৰিব আৰু তেওঁলোকৰ ভাষাৰ বিকাশ হ'ব পঠনৰ ক্ষেত্ৰত তেওঁলোক বিভিন্ন ধৰণৰ সাহিত্যৰ কিতাপ সাধুকথা এইবিলাক পঢ়িব পাৰিব বা বৰ্ণনা কৰিব পাৰিব এটা শব্দ থকা আখৰ বা বৰ্ণবোৰ তেওঁলোক সজাব পাৰিব লিখনৰ ক্ষেত্ৰত তেওঁলোক শব্দ ক্ৰিয়াবাচক এইবিলাক চিনাক্ত কৰিব পাৰিব এতিয়া আহি যায় সাত সাতৰ পৰা আঠ বছৰ ল'ৰা ছোৱালীয়ে সাংসিকতাৰ ক্ষেত্ৰত কি কি পাৰিব তো আমি পাইছিলোঁ ছয়ৰ পৰা সাত বছৰলৈকে ল'ৰা ছোৱালীয়ে নাইনটি নাইনলৈকে আয়ত্ব কৰিব লিখিব আৰু পঢ়িবৰ কাৰণে ইয়াত এঘৰ আৰু বাঢ়ি যাব নাইন হাণ্ড্ৰেড নাইণ্টি নাইনলৈকে তেওঁলোক পঢ়িব আৰু লিখিব পাৰিব এনেকুৱাকৈ এঘৰ এঘৰকৈ প্ৰত্যেক বছৰ তেওঁলোকৰ কি হ'ব বাঢ়ি থাকিব দৈনন্দিন জীৱনত ইয়াত নাইণ্টি নাইনলৈকে তেওঁলোক সংখ্যা যোগ বা বিয়োগ কৰিব পাৰিব তাৰপিছত যোগৰ পুনৰাবৃত্তি হিচাপে পুৰণৰ ধাৰণা ইয়াত তেওঁলোক আয়ত্ব কৰিব দুই তিনি চাৰি ঘৰৰ পুৰণি এটা তেওঁলোক গঢ়িব পাৰিব বা মুখস্থ কৰিব পাৰিব তেওঁলোকৰ কোণৰ ধাৰণা আহি যাব তেওঁলোকৰ আকৃ দুই মাতৃক আৰু ত্ৰিমাতৃকৰ আকৃতি ধাৰণা ইয়াত সবলীকৰণ হ'ব তেওঁলোক আয়ত্ব কৰিব পাৰিব ইয়াত তেওঁলোক বৰ্ণনা কৰিব পাৰিব নামৰ সৈতে তাৰপিছত সংখ্যা আৰু আকৃতি বাহাৰ কৰি তেওঁলোক সাঁথৰ সাজিব পাৰিব অৰ্থাৎ তেওঁলোক ৰিডেলছ ফৰ্ম কৰিব পাৰিব য'ৰ সহায়ত তেওঁলোকৰ সাংসিকতাৰ যিটো জ্ঞান বা যিটো লাৰ্ণিং আউটকম এচিভ কৰিব তো আমি লক্ষ্য কৰিছোঁ যে আমাৰ সাত বা আঠ বছৰৰ ছাত্ৰ ছাত্ৰীয়ে কি কি কথা শিকিব লাগিব সাহসিকতাৰ ক্ষেত্ৰত মূলতঃ নাইন হাণ্ড্ৰেড নাইণ্টি নাইনলৈকে সংখ্যা পঢ়িব আৰু লিখিব পাৰিব কিন্তু দৈনন্দিন জীৱনত নাইণ্টি নাইনলৈকে সংখ্যা ভাৰ কৰিব পাৰিব ইয়াত যোগ বিয়োগৰ লগত পূৰণৰ ধাৰণাও তেওঁলোক আয়ত্ব কৰিব পাৰিব দুই মাতৃক ত্ৰিমাতৃকৰ ধাৰণা তেওঁলোকৰ সবলীকৰণ হ'ব তাৰপিছত তেওঁলোক সংখ্যা আৰু আকৃতি ভাৰ কৰিব পাৰিব এতিয়া আমাৰ আঠ বা ন বছৰ ছাত্ৰ ছাত্ৰীয়ে আমাৰ ভাষা ক্ষেত্ৰত কি কি কথা পাৰিব তাৰো আপোনালোক কেলেণ্ডাৰ পাব এনেকুৱা পষ্টাৰ পাব যিটো আপোনালোকে স্কুলত আঁৰি থ'ব পাৰিব আমি ইয়াত লক্ষ্য কৰিছোঁ তেওঁলোক বিদ্যালয়ত নিজৰ ঘৰুৱা ভাষাত শব্দ ব্যৱহাৰ কৰি কথোপ কথন কৰিব পাৰিব আৰু আমি গম পাওঁ অ'ৰল লেংগুৱেজ ডেভলপমেণ্ট ভাষাৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ ভূমিকা লয় যদি তেওঁলোকক আমি সুবিধা দিওঁ কথা পাতিবৰ কাৰণে তেওঁলোকৰ ভাষাৰ বিকাশ হ'ব তাৰপিছত পঠনৰ ক্ষেত্ৰত ইতিমধ্যে আমি লক্ষ্য কৰিছোঁ তেওঁলোক পাঠ্যপুথিত থকা শব্দ পঢ়িব পাৰিব আৰু লিখনৰ ক্ষেত্ৰত আমি লক্ষ্য কৰিছোঁ যিবিলাক তেওঁলোক আয়ত্ব কৰিছে লিখিবৰ কাৰণে তেওঁলোক কি কৰিব পাৰিব চমু বৰ্ণনা কৰিব পাৰিব বিভিন্ন উদ্দেশ্যৰ বাবে চমু বাৰ্তা তেওঁলোক লিখিব পাৰিব এতিয়া আহি যাওঁ আমাৰ আঠ বা ন বছৰ ল'ৰা ছোৱালীয়ে সাহসিকতাৰ ক্ষেত্ৰত কি কি জ্ঞান অৰ্জন কৰিব লাগিব তো মই কৈছিলোঁ ইয়াত আৰু এঘৰ বাঢ়ি গ'ল নাইন থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি নাইনলৈকে সংখ্যা পঢ়িব আৰু লিখিব পাৰিব যোগ বিয়োগৰ ধাৰণা তেওঁলোক দৈনন্দিন জীৱনত নাইন হাণ্ড্ৰেড নাইণ্টি নাইনলৈকে ব্যৱহাৰ কৰিব পাৰিব এঘৰ বাঢ়ি গ'ল তাৰ আগত আমাৰ নাইণ্টি নাইনলৈকে আছিলে তাৰ আগত আমাৰ নলৈকে আছিলে সেইটো এঘৰ এঘৰকৈ বাঢ়ি আছে তাৰপিছত দুই পৰা দহলৈকে পূৰণৰ ধাৰণা তেওঁলোক নেওতা তেওঁলোক গঠন কৰিব পাৰিব আৰু ব্যৱহাৰ কৰিব পাৰিব ইয়াত তেওঁলোকৰ যিটো জোখ মাক আমি আগতে যিটো আমাৰ সাত বা আঠ বছৰলৈকে তেওঁলোক কেৱল জুখিছিলে কিন্তু একক ব্যৱহাৰ কৰা নাছিলে ইয়াত তেওঁলোক জোখাৰ লগে লগে একক ব্যৱহাৰ কৰিবৰ কাৰণে সক্ষম হ'ব কিলোগ্ৰাম মিটাৰ তেনেকুৱাকৈ তেওঁলোক আয়তনো জুখিব পাৰিব তো ইয়াত আৰু সবলীকৰণ হ'ব দুই মাতৃক ত্ৰিমাতৃকৰ ধাৰণাও ইয়াত সবলীকৰণ হ'ব তথ্যৰ লগত তেওঁলোক এক্টিভিটি কৰিব পাৰিব মানে ডাটা হেণ্ডিঙৰ বিষয়েও তেওঁলোক আয়ত্ব কৰিব পাৰিব তো এইবিলাক আমাৰ ট'টেল লেংগুৱেজ আৰু সংখ্যাৰ ক্ষেত্ৰত আমি কি কি কেলেণ্ডাৰ পাম বা পষ্টাৰ পাম আপোনালোকক দেখুৱালোঁ যদি আপোনালোক ভিডিওখান ইনফরমেটিভ বলে ভাবে কাইন্ডলি শেয়ার করব যাতে সকলে গম পায় যে আমার বিদ্যালয় সমূহ কেন আমার আমাৰ সময় আহিব আর আমি ব্যৱহাৰ কৰিব ব্যবহার লগতে আর এখন পুস্তিকাও আহিব এই পুস্তিকার বিষয়ে আমরা আপনার মানে নেক্সট ভিডিওত আলোচনা কৰিম সো থ্যাংকস ফর ওয়াচিং মাই চ্যানেল এন্ড সাপোর্টিং মাই চ্যানেল